আজি 78 সংখ্যক স্বাধীনতা দিবস আৰু স্বাধীনতা দিবসৰ পোনপ্ৰথমে সকলোকে শুভেচ্ছা জনাইছোঁ। কিন্তু স্বাধীনতা দিবস উদযাপন কৰাৰ সময়তে আজি কাহিলী পুৱাতে শিৱসাগৰত প্ৰচণ্ড বতাহ ধুমুহা বৰষুণে তাণ্ডৱ সৃষ্টি কৰে। বিশেষকৈ গ্ৰাম্যাঞ্চলত বহু পৰিয়ালৰ বাসগৃহ ভাঙি লণ্ডভণ্ড ধুমুহাই তছনছ কৰিছে আৰু ইয়াৰ উপৰিও চহৰাঞ্চলতো ঠায়ে ঠায়ে গছ ভাগি পৰিছে, টিংপাত উৰুৱাই নিছে বিভিন্ন বাসগৃহৰ। মই দেখুৱাইছোঁ শিৱসাগৰ চহৰৰ মাজমজিয়াত বৰ্তমান এইধৰণে শিৱসাগৰ ঐতিহাসিক শিৱদৌলৰ সন্মুখত এয়া দেখিছে এজোপা প্ৰকাণ্ড গছ এনেদৰে উভাল খাই পৰিছে বতাহ ধুমুহাৰ ফলত। আৰু সম্পূৰ্ণ শিৱসাগৰ চহৰৰ এই যিটো পথ আছে পথটো বৰ্তমান বন্ধ হৈ আছে। ইয়াৰ উপৰিও বহু ঠাইত যিহেতু বিদ্যুৎ তাঁৰ ছিঙি পৰিছে, বিদ্যুতৰ খুঁটা উভাল খাই পৰিছে, গতিকে বিদ্যুৎ কৰ্তন কৰি ৰাখিছে বিভিন্ন অঞ্চলত। আচলতে স্বাধীনতা দিৱসৰ কাহিলী পোৱাতে এনেধৰণৰ আচলতে প্ৰকৃতিয়ে তাণ্ডৱ চলালে শিৱসাগৰত। আৰু ঠায়ে ঠায়ে প্ৰবল বৃষ্টিপাত হোৱাত কৃত্ৰিম বানত বুৰ গৈছে শিৱসাগৰ চহৰৰ বিভিন্ন অঞ্চল। মই এগৰাকী স্থানীয় ব্যক্তি আছে, দাদা কেনেকুৱা আজি কি হয় ৰাতিপুৱা পৰিৱেশটো? আজি মই 6 বজাত ওলাই আহিছোঁ, আহি বৰিলত পিনে আহিব নোৱাৰোঁ, বানপানী। শংকৰ মন্দিৰলৈ যাব নোৱাৰোঁ, বানপানী। ষ্টেট ট্ৰেন্সপৰ্টতো আহিব নোৱাৰোঁ, বানপানী। তাৰপিছত আহি মই দলমুখ পাইছোঁ, আহি দেখিছোঁ ডাঙৰ বিষাংশকৰ গছ এটা পৰি আছে কমপ্লেক্সৰ মুখত। এনেকুৱা বতাহ বৰষুণ ধুমুহা টিনপাত উৰুৱাইছে, গছ ভাঙি পৰিছে। আৰু এই লাইন চলি থকা অৱস্থাত লাইনৰ কাৰণে ফোন কৰিছোঁ, ফোন কোনো কথা ৰিচিভ কৰা নাইকিয়া, ৱাইৰবোৰ জ্বলি জ্বলি ধাপ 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 পৰিছে। এই পৰিস্থিতিটো দলমুখত মই দেখিবলৈ পাইছোঁ আজি এই 15 আগষ্টৰ দিনাখন। হয়, বৰ্তমান মই দেখুৱাইছোঁ ইয়াত যিসকল কৰ্মী আছে, বন বিভাগৰ কৰ্মীও ইতিমধ্যে আহি উপস্থিত হৈছেহি। আৰু এই যি পৰিৱেশ, আচলতে যিহেতু পথো বন্ধ হৈ আছে ঠায়ে ঠায়ে, গতিকে এইবিলাক পথটো মুকলি কৰিবৰ বাবে বৰ্তমান ব্যৱস্থা হয়তো কৰিব। কিন্তু এই মুহূৰ্তত আমি জনাব বিচাৰিম যে শিৱসাগৰ চহৰৰ উপৰিও শিৱসাগৰ চহৰৰ দাঁতিকাষৰীয়া অঞ্চল বেতবাৰী, চেঙেলীবাৰী, সেইধৰণে নিমাইজান আদি বিভিন্ন প্ৰান্তত এনেধৰণৰ পৰিৱেশ আজি দেখা গৈছে। যিহেতু পুৱাই এজাক প্ৰবল ধুমুহাই জোকাৰি যায় এই শিৱসাগৰ চহৰৰ লগতে দাঁতিকাষৰীয়া অঞ্চলসমূহ। আৰু পৰৱৰ্তী পৰ্যায়ত আমি জানিবলৈ চেষ্টা কৰিম কিমান পৰিয়াল প্ৰকৃততে ক্ষতিগ্ৰস্ত হৈছে। কিন্তু এটা কথা ঠিক যে শতাধিক পৰিয়াল এই ধুমুহাৰ ফলত ক্ষতিগ্ৰস্ত হোৱা বুলি আমি জানিব পাৰিছোঁ। আৰু বহু ঠাইত বিদ্যুৎ কৰ্তন কৰি থোৱা হৈছে, আৰু কেতিয়া বিদ্যুৎ সংযোগ দিব সেয়া অনাগত সময়ত লক্ষণীয় হ'ব।